হেল্ল' এভৰিৱান, আজি আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ নতুন এটা ব্লগ লৈ। আজি ৰাতিপুৱাই শুই উঠিয়ে বাহিৰলৈ ওলাই চালোঁ, গোটেই আকাশখন মুকলি আৰু প্ৰখৰ ৰ'দ। ইমান ৰ'দত জানো ওলাই যাব পাৰিম? তথাপিও দেৰি নকৰি এসাঁজ থলুৱা খাদ্যৰ হেঁপাহেৰে গুৱাহাটীত থকা উৰুকা ৰেষ্টুৰেণ্টলৈ বুলি ওলালোঁ। আপোনালোকে বাৰু দেখিছেনে, আজি মই ধুনীয়া ড্ৰেছ এযোৰ পিন্ধি ওলাইছোঁ, কাৰণ আজি মই বিশেষ এজনী সুন্দৰীৰ লগত পৰিচয় হ'ম। আৰু আপোনালোকো এইকাৰণে মোৰ লগতে আহক, কোননো এই বিশেষ সুন্দৰী জানিবলৈ আৰু তেওঁৰ লগত পৰিচয় হ'বলৈ। গুৱাহাটীৰ মাজমজিয়াৰ শিলপুখুৰীত অৱস্থিত উৰুকা ৰেষ্টুৰেণ্টলৈ বুলি ওলালোঁ। ইমান অতি গৰম, আজি থলুৱা খাদ্যৰ হেঁপাহেৰে ওলাইছোঁ। কেনেকুৱা লাগে আপোনালোকক জনাম, সেইবাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া আমি লাহে লাহে উৰুকা পালোহি। অতি পাত গৰম আজি। আগবাঢ়ি গৈ গৈ আমি উৰুকাৰ ভিতৰলৈ আমি সোমাই আহিলোঁ। সোমাই আহি আমি প্ৰথমতে এই যে ধুনীয়া ৱাটাৰফলটো দেখিছে, তাৰ ওচৰতে অলপমান শান্তি লভিলোঁ। তেতিয়াই আকৌ আমাক ভিতৰলৈ নিমন্ত্ৰণ জনোৱা হ'ল, আমাক বহিবলৈ ক'লে। আৰু তেতিয়াই মই দেখিলোঁ যে এজনী বিশেষ সুন্দৰীয়ে বেলেগ কাষ্টমাৰবোৰক ছাৰ্ভ কৰি আছিলে। মই আকৌ তাইক পিছফালৰ পৰা দেখি থমকি ৰ'লোঁ। খুব ধুনীয়া দেখিছিলে, খুব ধুনীয়া পাটৰ মেখেলা চাদৰ আৰু মূৰত গামোচাৰ টুপি পিন্ধি ধুনীয়াকৈ কাষ্টমাৰবোৰক ছাৰ্ভ কৰি আছে। মোৰ তাইক দেখি বৰ ভাল লাগিছিলে। মোক আকৌ আপোনালোকে জানেই নহয়, ধৈৰ্য নোহোৱা প্ৰাণী। মই আকৌ মাক সুধি আছিলোঁ যে সুন্দৰীজনী আমাৰ ফালে নাহে নেকি? মায়ে আকৌ মোক গালিহে পাৰিলে, মনে মনে বহি থাক বুলি। এতিয়া আৰু মই উপায় নাপাই পেলাই গোটেই ৰেষ্টুৰেণ্টখনত কি আছেনো বুলি এপাক চাই ল'লোঁ। বহুত ধুনীয়া হয় ৰেষ্টুৰেণ্টখন। চাৰিওফালে অসমীয়া থলুৱা বস্তুৰে ডেক'ৰেট কৰি থোৱা আছে। ৱালত গামোচা, জাপি আৰু আমাৰ অসমৰ থলুৱা শিল্পীসকলে বনোৱা কিছু সামগ্ৰী ইয়াতে সজাই থোৱা হৈছে। গামোচাৰে বনোৱা সৰু পৰা ডাঙৰলৈকে আমব্ৰেলা তাত দেখিবলৈ পালোঁ। আৰু ইয়াৰ এম্বিয়েন্সটো বহুত বেছি ধুনীয়া। আৰু ইয়াত যোনকেইজনী বাইদেৱে ছাৰ্ভ কৰে, ইয়াত বাইদেউকেইজনীও সম্পূৰ্ণ অসমীয়া সাজপাৰ পৰিধান কৰি থাকে আৰু লগতে মুখত গামোচাৰ মাস্ক আৰু মূৰত গামোচাৰ টুপি। সম্পূৰ্ণৰূপে ইয়াত অসমীয়া থলুৱা খাদ্যৰ পৰা ড্ৰেছলৈকে ইয়াত দেখিবলৈ পাব।
উৰুকাত এসাঁজ খাই খুব ভাল লাগিলে আপোনালোকো আহিব আৰু সুন্দৰী পালকিৰ হাতেৰে চাৰ্ভ কৰা এসাঁজ থলুৱা অসমীয়া খাদ্য খাই যাবহি আজিলৈ বাৰু আহিলোঁ বাই বাই